করে যদি ফেলে, লাগাও নাকি হুম তোমার মত হুম রোটে কি দিয়া? হুম হুম ঠিক আছে রে। লাগে ভালে শুনিয়া, পাপাহে থৈছো মই থোৱা নাই। হ্যাপি বার্থডে, বার্থডে বয়। আজি ভনীয়েকৰ ইমান ফূৰ্তি, আজি দাদাকৰ জন্মদিন। এয়া হৈছে আজি দাদাকৰ বাবে তাইৰ ফালৰ পৰা গিফ্ট, নিজে বনাইছে। তাই আজি আনন্দৰ সীমা নাই ৰাতিপুৱাৰ পৰা। আৰু নমস্কাৰ, আমাৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ বাবে বিশেষ এটা দিন, আপোনালোকে গমেই পালে ল'ৰাৰ আজি জন্মদিন। চাওঁতে চাওঁতে সি ডেকা ল'ৰাই হৈ গ'ল। বিশেষ তেনেকৈ একো আয়োজন কৰা নাই যদিও তাৰ লগৰ বন্ধুখিনিক মাতিছোঁ আজি সিহঁতক এসাঁজ খুৱাম বুলি ভাবিছোঁ। আৰু আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আজিৰ কাৰ্যসূচীখিনি দেখুৱাবলৈ চেষ্টা কৰিম, চাই থাকিব শেষলৈকে। আৰু ইফালে এইটো গিফ্ট কিমান দেখুৱাইছা দাদাকৰ বাবে, তাই নিজে প্ৰস্তুত কৰা এটা গিফ্ট, চাই থাকিব। ইয়ো ইয়ো র‍্যাপার সারটো দিলে নাকি? চাবা হেডফোনটো কোনে লব? তুমি লবা না দাদা লব? খোৱা ভালকে থৈ দিয়া, তাতে বিচনাতে থৈ দিয়া, সি আহিলে চাব। চলাটো তাতে ভৰাইছে দিয়া, হা লৰে যদি ফালে ঠিক আছে রে। লাগে ভালে শুনিয়া, ঘৰৰ বস্তু, ঘৰৰ বস্তু আজি ঘৰৰ কামত লাগাম। মই চিন্তা কৰিলোঁ যাওঁতে মিঠা আছে না, এই আন্ধাৰ হৈ আছে এইফালে ৰ'দত। এয়া দুখ পালোঁ যে এয়া মই সেইখিনি এতিয়া বনাই আছোঁ আৰু মাংসৰ কাৰণে বাহিৰত যোগাৰ কৰি আছে। শৰাইখনো মই ধুনীয়াকৈ আগবঢ়াই দিলোঁ। হেল্ল' হা হা, আমাৰ ঘৰ মে খানা খানে কে লিয়ে 3 বাজে জৰুৰ আয়েগা, প্ৰগ্ৰাম নেহি হে, নেহি নেহি নেহি, একুচ নেহি। 5 কিলো পাপাহে থৈছোঁ মই থোৱা নাই। ক'ত দিম না, টিউশ্যন আছে বোলে, মই কৈছিলোঁ আৰু 2 ঘণ্টা টিউশ্যন কি আৰু, আধা ঘণ্টা বেজিলে তই কথা নাছিল না। ইধাৰ আমাৰ ৰাধা শ্যামনে খানা পকাই, দাল হৈ গিয়া, মাংস হৈ গিয়া, দালি হৈ গ'ল, মাংস হৈ গ'ল, এতিয়া ভাজি বনাব। তুমি নামাতা নেকি দাদাহঁতৰ লগত পাতিবা কথা পাতবা? শুভংকৰৰ এতিয়া কেক কাটিং আৰম্ভণি। হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে।
ये हमारे सहेली लास्ट बेस्ट এটা লাস্ট বেস্ট বইলে আর আমার অলরেডি শেষ লড়াহতর পার্টিটো গল আর আমার ঘর পার্টি এটা রাস্তা বাহিছিলে সিহতক এটা দিছো ঘরুয়াভাবে ঘরের কেজনের একবারে বহাই দিছো আর এটা আমি এওঁ আর মই আছো লাস্টত আমি খাম আর সকলে খাওয়া দাওয়া হয়ে গেল এওঁ আর মই খালে হয়ে যাব আর আজ এটা রন্ধনশালী উঠালে গেছৰ চোলা উঠালে এতিয়া শেষ আৰু শেষৰ পৰ্যায় এতিয়া খৰচা চাফা কৰোঁ খাই লওঁ আৰু এতিয়া আমাৰ আলহী গ'ল আলহী মানে তেওঁৰ পিছৰ পৰা ৰাস্তা পাইছিলে তেওঁলোকে গ'ল আৰু ল'ৰাবিলাকো গ'ল মোৰ কাম চাম গোটেইখিনি হৈ গ'ল আৰু সন্ধিয়া চাকি গুচিও দিলোঁ গা পা ধুই আৰু এতিয়া ইহঁতে কিবা বোলে গিফ্ট আনবক্সিং কৰে তাকে আপোনালোকক অকণমান দেখুৱাওঁ আৰু ভাগৰ লাগিছে তাৰপাছত ৰেষ্ট লওঁ অকণমান ভিডিঅ'টো সামৰি চাই থাকিব ছোৱালীৰ গিফ্ট খোলাৰ কাৰণে পুৰা বহুত আগ্ৰহ দাদাৰ বাৰ্থডে গিফ্ট খোলাৰ কাৰণে উৎপাত লাগিছে কাৰেণ্টটো গ'ল ইফালে বায়েকে বহি আছে কাৰেণ্টটো গ'ল আন্ধাৰ গিফ্ট সব গিফ্ট এইবিলাক হেডফোনও গিফ্ট পাইছি আজি আজিয়ে ঠিক কৰিছো দিয়া কালি আৰু দৌৰা দৌৰি হ'ব যে আজি ঠিক কৰিছো আৰু মোৰ মেখেলা চাদৰ তাদৰ চব আজি হেৰি হেৰি কৰিছিলো চাও ইমান লম্বা হৈছে ঠিকে আছে দে ঠিকে আছে চাই মাৰা ট্ৰিক শিকি আছে ইহঁতে হ'ব দে ছুটি হ'ব এই লাইট গীতা দিছোঁ দিম পাৰ্টটো কিবা খোলা গলা হৈ আছে এতিয়াহে আচল পাৰ্ট হৈছে হাতখন ভিতৰেদি সোমাই দি এতিয়া হাতখন সোমাই দিয়া ভিতৰেদি মনুক লাগে তাইও নাজানে আমাৰ মহাদেৱ মহাদেৱৰ হাঁহি পিন্ধি লোৱাচোন টিচাৰ টিচাৰ ডে কাৰণে ডেন্স কষ্টিউম তাই কিন্তু ধুনীয়া মাৰে দেই ছোৱালীটোই ছোৱালীজনীয়ে তাইৰ সমান এই সেইখন সেইটো কালাৰটো ভিতৰত সোমাই দিয়া তাৰ সমান ভালকৈ তাই কাই মাৰিব জানে কালি ডান্সে কি কৰে আপিটো এতিয়া ড্ৰেছটো ঠিক হৈ গ'ল ডান্সটোহে কেনে কৰে এতিয়া নিজকে চাবা আগতে ঠিক কৰি ল তাৰপিছত চাবি এই গৰমত হাতীখন চলা
ইমান ধুনীয়া ধুনীয়া অসমীয়া গীত আছে, চাওঁ এবাৰ চাওঁ। খোলা খোলা কালি পিন্ধা ভাল লাগিছে।